নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আসাম স্পোর্ট ইউটিউব চ্যানেল। অস্ট্রেলিয়ার বিরুদ্ধে এদিনীয়া শৃঙ্খলার বাবে ভারতীয় দল ঘোষণা করেছে বিসিসিআই। এদিনীয়া শৃঙ্খলার বাবে 18 জনীয় দল ঘোষণা করা হয়েছে। নেতৃত্ব রোহিত শর্মা আর হ অধিনায়ক হার্দিক পান্ডিয়া আছে, কিন্তু ব্যক্তিগত কারণের বাবে মুম্বাইত অনুষ্ঠিত হবলগিয়া এদিনীয়া শৃঙ্খলার প্রথমখন ম্যাচত নেখেলে রোহিত শর্মায়। অর্থাৎ মুম্বাইবাসী বঞ্চিত হব রোহিতের খেল উপভোগ করার পৰা। সেইখন ম্যাচত তেওঁৰ পৰিৱৰ্তে দলক নেতৃত্ব দিব হাৰ্দিক পাণ্ডিয়া। এদিনা দলটোৰ 7 গৰাকী বেটাৰ, 4 গৰাকী অলৰাউণ্ডাৰ আৰু 7 গৰাকী বলাৰক ৰখা হৈছে। বেটাৰ কেইগৰাকী হৈছে ৰোহিত শৰ্মা, শুভমন গিল, বিৰাট কোহলি, শ্ৰেয়াস আয়াৰ, সূৰ্যকুমাৰ যাদৱ, কে এল ৰাহুল আৰু ঈশান কিষাণ। অলৰাউণ্ডাৰ আছে হাৰ্দিক পাণ্ডিয়া, ৰবীন্দ্ৰ জাদেজা, ৱাশ্বিংটন সুন্দৰ আৰু অক্ষৰ পেটেল। আনহাতে 7 গৰাকী বলাৰ হৈছে কুলদীপ যাদৱ, জুস্মিন্দ চহৰ, মহম্মদ শামী, মহম্মদ সিয়াজ, উমৰাণ মালিক, শৰ্দুল ঠাকুৰ আৰু জয়দেৱ পুনাটকাৰ। অৰ্থাৎ টেষ্ট দলৰ পিছত এদিনা দললৈ প্ৰত্যাৱৰ্তন ঘটিল স্বৰাষ্ট্ৰ ৰঞ্জিত দলৰ অধিনায়ক জয়দেৱ পুনাটকাৰ। বন্ধুসকল, ভিডিঅ' চাই কেনে পালে? যদি ভাল পালে লাইক শ্বেয়াৰ কৰিব। অনাগত দিনসমূহত খেল জগতৰ বিভিন্ন বাতৰি মই লৈ আহিবলৈ চেষ্টা কৰিম। তেতিয়ালৈ ধন্যবাদ। জয় অসম।